অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্রাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ, আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। পুনৰ 9212টাকৈ পদ খালী হৈ আছে, তো ইয়াতে মাথো মেট্ৰিক পাছ কৰা হ'লেই এপ্লাই কৰিব পাৰিব আৰু ইয়াতে অসমৰ সকলো জিলাৰ পৰা সকলো ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব পাৰে। অনলাইন এপ্লাই ষ্টাৰ্ট হৈছে 27 মাৰ্চৰ পৰা 25 এপ্ৰিল পৰ্যন্ত এপ্লাই কৰিব পাৰিব আৰু ইয়াতে দৰমহাটো খুবেই ভাল হয়। কেনেকৈ ক'ত এপ্লাই কৰিব লাগিব সম্পূৰ্ণ ভিডিঅ'ত আপোনালোকে গোটেইখিনি তথ্য গম পাব, তো আপোনালোকে ভিডিঅ'টো এফালৰ পৰা সম্পূৰ্ণকৈ চাব। চাওক, এইখন আহিছে অফিচিয়েল নটিফিকেশ্যন, এইখন হৈছে CRPF অৰ্থাৎ চেণ্ট্ৰেল ৰিজাৰ্ভ পুলিচ ফ'ৰ্চৰ ফালৰ পৰা আহিছে। তো ইয়াতে কেন্দ্ৰীয় চৰকাৰৰ চাকৰি হয়, তো ইয়াতে ল'ৰা ছোৱালী সকলোৱে পাৰিব। তো ইয়াতে অনলাইন এপ্লাই ষ্টাৰ্ট হৈছে 27 মাৰ্চৰ পৰা আৰু লাষ্ট ডেটটো ৰাখিছে 25 এপ্ৰিল 2023। আৰু ইয়াৰ কাৰণে এডমিট কাৰ্ড, ইয়াৰ কাৰণে যিটো কম্পিউটাৰ টেষ্ট অনুষ্ঠিত হ'ব, তো কম্পিউটাৰ বেছ টেষ্টৰ কাৰণে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব। 20 জুনৰ পৰা 25 জুনলৈকে ডাউনলোড কৰিব পাৰিব। নেক্সট, যিটো ইয়াৰে কম্পিউটাৰ বেছ টেষ্ট অনুষ্ঠিত হ'ব, সেইটো 1 জুলাইৰ পৰা 13 জুলাই পৰ্যন্ত ইয়াৰে টেষ্টটো অনুষ্ঠিত হ'ব। তো ইয়াতে বিভিন্ন ধৰণৰ পোষ্ট খালী আছে। তো ইয়াতে CRPFৰ এইটোত টেকনিকেল আৰু ট্ৰেডছমেনৰ পোষ্ট মুকলি হৈছে। তো ইয়াৰ দৰমহাটো খুবেই ভাল হয়, 21,700ৰ পৰা 69,100 টকাৰ ভিতৰত দৰমহাটো ৰাখিছে। আৰু ইয়াতে পোষ্ট চাওঁ, টোটেল 9212টা পোষ্ট। ল'ৰাৰ কাৰণে আছে 9105টা, ছোৱালীৰ কাৰণে আছে 107টা পোষ্ট। তো এইটো গোটেই ভাৰতৰ কাৰণে এই পোষ্টসমূহ মুকলি হৈছে, ভাৰতৰ গোটেই ৰাজ্যসমূহৰ কাৰণে এই পোষ্টসমূহ খালী আছে। তো ইয়াতে ল'ৰাৰ কাৰণে যিবোৰ পোষ্ট আছে সেইবোৰ ইয়াতে ভগাই দিয়া হৈছে আৰু আমাৰ অসমৰ কাৰণেও কেইটা পোষ্ট আছে সেইখিনি ভগাই দিয়া হৈছে। তো ইয়াতে মই যদি চাবলৈ যাওঁ অসমৰ কেইটা পোষ্ট আছে, অসমত ড্ৰাইভাৰৰ কাৰণে আছে 47টা, ঠিক তেনেকৈ মটৰ মেকানিক ভেহিকলৰ 70টা আছে, ইয়াৰ পিছতে কবলাৰৰ 3টা, কাৰ্পেণ্টাৰৰ 3টা, ইয়াৰ পিছত টেইলৰ 5টা, ব্ৰাছ বেণ্ডৰ 4টা, পাইপ বেণ্ডৰ 1টা, বাগলাৰৰ 35টা, ঠিক তেনেকৈ গাৰ্ডেনাৰৰ 2টা, পেইণ্টাৰৰ আছে 2টা, ৱাটাৰ কেৰিয়াৰৰ আছে 62টা, ৱাছাৰমেনৰ আছে 11টা, বাৰ্বাৰৰ আছে 8টা, চাফাই কৰ্মচাৰী আছে 22টা। টোটেল 275টা পোষ্ট খালী আছে অসমৰ কাৰণে। নেক্সট, বাকী ৰাজ্যবোৰৰ কাৰণে কিমান কিমান পোষ্ট আছে পোষ্ট অনুযায়ী দিয়া হৈছে। তো ইয়াৰ তলৰ ফালে আহিলে আপোনালোকে দেখা পাব ছোৱালীৰ কাৰণে কেইটা পোষ্ট আছে, গোটেই ৰাজ্যসমূহৰ কাৰণে পোষ্ট ভগাই দিয়া হৈছে। অসমত টোটেল পোষ্ট আছে 2টা পোষ্ট ছোৱালীৰ কাৰণে। আৰু ইয়াৰ তলৰ ফালে চাবলৈ গ'লে ইয়াৰে কিছুমান পোষ্ট পায়নিয়ৰৰ কাৰণে ভগাই দিয়া হৈছে। তো ইয়াতে যেনেকৈ মেচনৰ কাৰণে আছে 6টা পোষ্ট, প্লাম্বাৰ আছে 1টা, ইলেক্ট্ৰিচিয়ানৰ 4টা পোষ্ট খালী আছে, ইয়াতে টোটেল 11টা পোষ্ট খালী আছে। আৰু ইয়াতে চাওক, ভাৰতীয় নাগৰিক হ'লে সকলোৱে এপ্লাই কৰিব পাৰিব। তো ইয়াতে তো আপোনালোকে যি পাৰ্মানেণ্ট হিচাপে বসবাস কৰে, তো ইয়াতে PRC নাইবা যিকোনো ডমিচিল চাৰ্টিফিকেট হিচাপে এখন চাৰ্টিফিকেট দিব লাগিব এপ্লাই কৰোঁতে। আৰু ইয়াতে বয়সৰ সময়সীমা ৰাখিছে, কনষ্টেবল ড্ৰাইভাৰ পোষ্টৰ কাৰণে ৰাখিছে 21 বছৰৰ পৰা 27 বছৰলৈ এপ্লাই কৰিব পাৰিব। আৰু ইয়াৰ বাহিৰে যিসমূহ পোষ্ট আছে যেনে মটৰ মেকানিক ভেহিকল, কবলাৰ, কাৰ্পেণ্টাৰ, টেইলৰ, ব্ৰাছ বেণ্ড, বাগলাৰ, গাৰ্ডেনাৰ, এইবোৰ পোষ্টৰ কাৰণে বয়সৰ সময়সীমা ৰাখিছে 18ৰ পৰা 23 বছৰলৈ এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে ৰেহাই থাকিব, তো ইয়াতে SC ST কাৰণে 5 বছৰ ৰেহাই দিয়া হৈছে, OBC কাৰণে 3 বছৰৰ ৰেহাই থাকিব। আৰু ইয়াত এইখন অফিচিয়েল এডভাৰটাইজমেণ্ট, ইয়াতে গোটেইখিনি তথ্য দিয়া আছে, তো আপোনালোকে এফালৰ পৰা গোটেইখিনি বস্তু চাই ল'ব। তো ইয়াতে যদি চাবলৈ যাওঁ যিটো শিক্ষাগত অৰ্হতা পোষ্ট অনুযায়ী দিয়া হৈছে, কনষ্টেবল ড্ৰাইভাৰ পোষ্টটোৰ কাৰণে আছে শিক্ষাগত অৰ্হতা অতি কমেও মেট্ৰিক পাছ কৰা হ'ব লাগিব, লগতে আপোনালোকৰ ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব।
আৰু ইয়াতে জেটুকে ড্ৰাইভিং টেষ্ট দিব লাগিব। ইয়াৰ পিছতে আছে মেকানিক মটৰ ভেহিকল, এই পোষ্টটোৰ কাৰণে মেট্ৰিক পাছ কৰা হ'ব লাগিব, লগতে আই টি আই চাৰ্টিফিকেট থাকিব লাগিব। তো ইয়াৰ বাহিৰে যিসমূহ পোষ্ট আছে সেই গোটেইসমূহ পোষ্টতে অতি কমেও মেট্ৰিক পাছ কৰা হ'ব লাগিব, আৰু সেই যিসমূহ পোষ্ট খালী হৈছে পোষ্ট অনুযায়ী আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। যদি কুক পোষ্ট অৰ্থাৎ ৰান্ধনী পোষ্ট হ'লে ৰান্ধনীৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব, বাৰ্বাৰ অৰ্থাৎ যিটো নাপিতৰ পোষ্ট সেইটোৰ পোষ্টৰ কাৰণে আপোনালোকে নাপিতৰ যিটো চুলি কটাৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। তো ইয়াতে যিটো মেচন প্লাম্বাৰ ইলেক্ট্ৰিচিয়ান এই পোষ্টসমূহৰ কাৰণেও মেট্ৰিক পাছ বিচাৰিছে, লগতে এক বছৰৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। তো ইয়াতে এপ্লাইটো অনলাইন যোগে কৰিব লাগিব, যিহেতুকে 27 মাৰ্চৰ পৰা এপ্লাই চলি আছে। তো আপোনালোকে এইটো 25 এপ্ৰিললৈকে এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে যিটো প্ৰথমতে এটা কম্পিউটাৰ বেছ টেষ্ট লোৱা হ'ব, কম্পিউটাৰ বেছ টেষ্ট লৈ পেলাই ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট লোৱা হ'ব, তাৰপিছত যিসমূহ ট্ৰেড অনুযায়ী টেষ্ট পতা হ'ব। তো ইয়াৰ পিছতে ছিলেকশ্যন কৰা হ'ব। প্ৰথমতে যিটো কম্পিউটাৰ বেছ টেষ্ট লোৱা হ'ব সেইটো ভাৰতৰ গোটেই ৰাজ্যসমূহত ভগাই দিয়া হৈছে চেণ্টাৰসমূহ। আৰু ইয়াতে যদি অসমত চাবলৈ যাওঁ, অসমৰ ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, লখিমপুৰ, শিলচৰ, তেজপুৰ এইবোৰত যিটো কম্পিউটাৰ টেষ্ট সেইটো অনুষ্ঠিত হ'ব। আৰু কম্পিউটাৰ বেছ টেষ্টটোত যিটো ছিলেকশ্যন, যিটো চিলেবাছ সেইটো থাকিব। ইয়াতে 100টা কুৱেশ্যন থাকিব, 100 মাৰ্ক থাকিব। জেনেৰেল ইণ্টেলিজেঞ্চ, ৰিজনিং 25টা কুৱেশ্যন, 25 মাৰ্ক। জেনেৰেল নলেজ আৰু এৱাৰনেছৰ 25টা কুৱেশ্যন, 25 মাৰ্ক। ঠিক তেনেকৈ এলিমেণ্টাৰী মেথামেটিক্স 25টা কুৱেশ্যন, ইংলিছ নাইবা হিন্দীত থাকিব 25টা কুৱেশ্যন, ট'টেল 100টা কুৱেশ্যন, 100 মাৰ্কৰ হ'ব। তো ইয়াতে নিগেটিভ মাৰ্কিঙো থাকিব, আৰু আপোনালোকে এইটো যিটো কম্পিউটাৰ বেছ টেষ্ট এইটো উত্তীৰ্ণ হ'লে আপোনালোকে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট এইটো দিব লাগিব। তো ইয়াৰ কাৰণে আপোনালোকৰ যিটো হাইটটো ওখটো থাকিব লাগিব। ইয়াতে ল'ৰাৰ কাৰণে দিয়া আছে, ছোৱালীৰ কাৰণে দিয়া আছে। ল'ৰাৰ কাৰণে চাবলৈ গ'লে ইয়াতে যিটো আমাৰ নৰ্থ ইষ্টাৰ্ণ ৰিজনৰ কাৰণে 157 চেণ্টিমিটাৰ আছে, ছোৱালীৰ কাৰণে আছে 147 চেণ্টিমিটাৰ। তো ইয়াৰ পিছতে ল'ৰাৰ কাৰণে বুকুৰ জোখ থাকিব লাগিব, বুকুৰ জোখটো দিয়া হৈছে। আৰু ইয়াতে চাওক, ইয়াতে নেক্সট আছে ফিজিকেল এফিচিয়েঞ্চি টেষ্ট। তো এইটোৰ কাৰণেও আপোনালোকে এই যিসমূহ পোষ্ট দিয়া হৈছে যেনে ড্ৰাইভাৰ, মটৰ মেকানিক ভেহিকল, গাৰ্ডেনাৰ, পেইণ্টাৰ, কাৰ্পেণ্টাৰ এইবোৰ পোষ্টৰ কাৰণে ল'ৰাৰ কাৰণে ৰাখিছে 5 কিলোমিটাৰ ৰেচ 24 মিনিটত, আৰু ছোৱালীৰ কাৰণে 1.6 কিলোমিটাৰ 8.30 মিনিটছ। তো এইখিনি সময়ৰ কমপ্লিট কৰিব লাগিব। ঠিক তেনেকৈ ইয়াতে যিসমূহ পোষ্ট আছে যেনে কুক, ৱাটাৰ, বাৰ্বাৰ, তো এইবোৰ পোষ্টৰ কাৰণে ৰাখিছে 1.6 কিলোমিটাৰ 10 মিনিটত ৰেচটো, আৰু ছোৱালীৰ কাৰণে 1.6 কিলোমিটাৰ 12 মিনিটত ৰাখিছে। আৰু এই যিসমূহ পায়নীৰ, মেচন, প্লাম্বাৰ, ইলেক্ট্ৰিচিয়ান এই পোষ্টৰ কাৰণে 1.6 কিলোমিটাৰ 9 মিনিটত কমপ্লিট কৰা হ'ব লাগিব ল'ৰাৰ কাৰণে। আৰু আপোনালোকে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট বা ফিজিকেল টেষ্টটো পাছ কৰিলে আপোনালোকৰ যি ট্ৰেড টেষ্ট, তো পোষ্ট অনুযায়ী ট্ৰেড টেষ্ট লোৱা হ'ব। ড্ৰাইভাৰ পোষ্টৰ কাৰণে ড্ৰাইভিং টেষ্ট লোৱা হ'ব, ঠিক তেনেকৈ ফিটাৰৰ কাৰণে ফিটাৰৰ যিটো টেষ্ট সেইটো লোৱা হ'ব। তো ইয়াতে যিটো ট্ৰেড টেষ্ট পাতিব সেইটো 50 মাৰ্কৰ হ'ব, 50 মাৰ্কৰ ভিতৰত অতি কমেও 20 মাৰ্ক পাবই লাগিব। তো ইয়াতে যিসমূহ পোষ্ট আছে পোষ্ট অনুযায়ী ইয়াতে সেইসমূহ পাতিব। যেনে চাওক, ইয়াতে পেইণ্টাৰ পোষ্টৰ কাৰণে আপোনালোকে আপোনালোকক এইটো পেইণ্ট কৰিব দিব, তো কালাৰ কৰিব লাগিব। ঠিক তেনেকৈ যিটো কুক ৰান্ধনী পোষ্ট আছে এই পোষ্টৰ কাৰণে আপোনালোকক ৰান্ধিব দিব। তো ইয়াতে যদি পাছ কৰে তেতিয়াহ'লে ছিলেকশ্যন কৰা হ'ব, যিটো ডকুমেণ্ট ভেৰিফাই কৰি ছিলেকশ্যন কৰা হ'ব।
তো এনেকৈ সিলেকশ্যন করা হব। তো ইয়াতে এপ্লাই 27 মার্চের পর চলি আছে। তো আপনাদেরকে এপ্লাই করবলে হলে প্রথমতে অনলাইন এপ্লিকেশন ফর্মত ক্লিক করে রেজিস্ট্রেশন করব লাগিব। রেজিস্ট্রেশন করে একটা পাসওয়ার্ড পাব, সেই পাসওয়ার্ড মতে আপনাদেরকে বহুয়াই যেটা এপ্লাইটো করব লাগিব। এপ্লাই করবলে মই ডেসক্রিপশনত লিঙ্ক সমূহ দি দিম, তারপরে আপনাদের গিয়ে এপ্লাই করব। তো যখন লড়া ছোৱালী ইন্টারেস্টেড হয় এপ্লাই করব পারে। তো এইখানে আসলে জানাবলগীয়া কথা। আপনাদের আমার চ্যানেলটা লাইক আর সাবস্ক্রাইব করব। ধন্যবাদ।